শুভেচ্ছা আৰু নতুন বছৰৰ শুভকামনা জ্ঞাপন কৰিছোঁ। এতিয়া আমি এই নাট্য সন্ধিয়াটি একচি বন্তি প্ৰজ্বলনেৰে আৰম্ভ কৰিব বিচাৰিছোঁ। বন্তি প্ৰজ্বলন কৰিবৰ বাবে আমি আমাৰ মাজত উপস্থিত আছে শিৱসাগৰ নাট্য সমাজৰ সভানেত্ৰী শ্ৰীযুত দীপালী চলিহা বাইদেউ। বাইদেউক মঞ্চলৈ আগবঢ়াই আনিবৰ বাবে আমি সঞ্জীৱ ফুকন ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ আমাৰ মাজত উপস্থিত আছে শিৱসাগৰৰ আন এগৰাকী সমাজ সেৱিকা, সকলোৰে পৰিচিত আমাৰ মণিকা শইকীয়া বাইদেউ। মণিকা শইকীয়া বাইদেউকো আগবঢ়াই আনিবৰ বাবে আমি পটাচাংগা কৰি দিবক অনুৰোধ জনাইছোঁ। আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ আমাৰ মাজত উপস্থিত থকা ডক্টৰ দেবেন গগৈ ডাঙৰীয়া। তেখেতকো আগবঢ়াই আনিবৰ বাবে আমি পটাচাংগা কৰি ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। আমাৰ মাজত উপস্থিত আছে আমাৰ শিৱসাগৰীয় সমাজ জীৱনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আমাৰ প্ৰণতি গোহাঁই বাইদেউ। প্ৰণতি গোহাঁই বাইদেউকো মঞ্চলৈ আগুৱাই আনিবৰ বাবে আমাৰ প্ৰদীপ বৰগোহাঁই ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। আমাৰ মাজত উপস্থিত আছে শিৱসাগৰ নাট্য সমাজৰ নাট শাখাৰ সভানেত্ৰী শ্ৰীযুতা দেৱবলা গগৈ বাইদেউ। দেৱবলা বাইদেউকো আমাৰ মঞ্চলৈ আগবঢ়াই আনিবৰ বাবে আমি আমাৰ কৰ্মকৰ্তাসকলক অনুৰোধ জনাইছোঁ। বনানীক সাংকাকতিক সহায় কৰিবৰ বাবে ষ্টেজৰ ওপৰলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। এতিয়া আমি আমাৰ বন্তি প্ৰজ্বলন কৰিবৰ বাবে আমি আমাৰ আমন্ত্ৰিত অতিথিসকলক অনুৰোধ জনাইছোঁ। বন্তি প্ৰজ্বলন কাৰ্যসূচী আমাৰ ইমানতে অন্ত পৰিছে। এতিয়া আমাৰ এই নাট্য সন্ধিয়াটি উদ্বোধন কৰিবৰ বাবে আমি এটি সমূহ বক্তব্যৰে উদ্বোধন কৰিবলৈ আমাৰ সভানেত্ৰী শ্ৰীযুতা দীপালী চলিহা বাইদেউক আমি অনুৰোধ জনাইছোঁ। আমাৰ
আজি ইমান ধুনীয়া সন্ধিয়াটোত উপস্থিত আমাৰ সমূহ সুধিবৃন্দ, আমাৰ আজিৰ এই নাটকৰ আধে আধুৰে অভিনয়ত থকা ডক্টৰ জাহানাৰা বেগম, অমিতাভ কলিতা, নয়নজ্যোতি গগৈ, প্ৰেৰণা বৈশ্য, লিখা শইকীয়া আৰু ইয়াৰ লগত জড়িত সংগীত, শিশগীত, পোহৰ, ৰূপ, মঞ্চ সজ্জা, ৰূপ সজ্জা সকলো আমাৰ শিল্পীসকল আৰু যিখনৰ খনিন্দ্ৰ পাঠকৰ পৰিকল্পনা আৰু পৰিচালনাত যিখন আৰম্ভ কৰিছে অবিনাশ সমাদেৱ আৰু উপস্থিত আমাৰ নাট্য সমাজৰ সকলো আমাৰ ইয়াত যি সহায় কৰা সকল তেওঁলোকক সকলো আজি প্ৰথমে মই নতুন বছৰৰ কাৰণে আপোনালোকৰ জীৱন যাতে সুখ শান্তি সম্পদেৰে ভৰি পৰে, আপোনালোকে যাতে দীৰ্ঘ জীৱন লাভ কৰে তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই আপোনালোকক আজি ইয়াত উপস্থিত থকাৰ বাবে ধন্যবাদ শলাগ লৈছোঁ। আজি জে বি প্ৰডাকশ্যনৰ যি নাটক আধে আধুৰে এটা সাহসী অৱস্থান লৈছে শ্ৰীমতী জাহানাৰা বেগমে, গতিকে এই নাটকখনে নিশ্চয় আপোনালোকক সকলোকে এই গধুৰ ধুনীয়া সন্ধিয়াটোত আপোনালোকক নিশ্চয় আনন্দিত কৰিব আৰু আপোনালোকৰ মনত আনন্দ দিলে হেৰিসকলেও শিল্পীসকলেও আনন্দ পাব আৰু আপোনালোকে যাতে শেষলৈকে নাটকখন চায় তাকে আহ্বান কৰি আধে আধুৰে সম্পূৰ্ণ সফলতা কামনা কৰিলোঁ। ধন্যবাদ। ইয়াৰ লগে লগে আমি আনুষ্ঠানিকভাৱে আমি মঞ্চ জে বি প্ৰডাকশ্যনৰ কৰ্মকৰ্তাসকললৈ আমি ওচৰত আগবঢ়াই দিছোঁ আৰু খেলি আমি এটা বিনম্ৰ অনুৰোধ আছে যে নাটক চলি থকাৰ সময়ত সকলোৱে যাতে নিৰৱতা অৱলম্বন কৰে আৰু তেখেতসকলৰ মোবাইলসমূহ যাতে ছাইলেণ্ট মোডত ৰাখে তাৰ প্ৰতি আমাৰ বিশেষ অনুৰোধ থাকিল। ধন্যবাদ। সাময়িক নাট্যধাৰাৰ অগ্ৰণী নাট্যকাৰ মোহন ৰাকেশৰ প্ৰতিষ্ঠিত নাটক আধে আধুৰে, অসমীয়া অভিযোজনা ডক্টৰ খনীন্দ্ৰ পাঠকৰ, সামগ্ৰিক পৰিকল্পনা আৰু পৰিচালনা অবিনাশ শৰ্মাৰ। দৰ্শকসকললৈ আমাৰ বিনম্ৰ অনুৰোধ, নাটক চলি থকাৰ সময়ত নিজৰ নিজৰ মোবাইল ফোনসমূহ ছুইচ অফ বা ছাইলেণ্ট মোডত ৰাখে যেন আৰু ফ্লাশ ফটোৰ ব্যৱহাৰ নকৰে যেন। মঞ্চত এয়া আধে আধুৰে। মই নাজানো আপোনালোকে কি ভাবিছে, মই কোন নাইবা মই আপোনালোকক কি ক'ব খুজিছোঁ বুলি আপোনালোকে ভাবিছে কিয় মই নাজানো। দৰাচলতে মই কোন, কোন মই, এইটো এনেকুৱা এটা প্ৰশ্ন যাৰ মুখামুখি হ'বলৈ মই ইয়ালৈ আহিবলৈকে বাধ্য। এই মঞ্চৰ ওপৰত যিজন মই, সেইজন মই এই মঞ্চৰ পৰা বাহিৰত ওলাই গ'লে এক মুহূৰ্তৰ বাবেও মোৰ লগত নাথাকে, আৰু মঞ্চৰ বাহিৰত যিজন মই যাওক, এইবোৰ কথাত আপোনালোকৰেনো কিহৰ আগ্ৰহ থাকিব। বাহিৰত মই কেনেকুৱা মানুহ তাক লৈয়ে আপোনালোকৰ কি আহে সম্ভৱত এইখিনি ক'লে যথেষ্ট হ'ব যে আলিবাটৰ পৰা ফুটপাথত ধৰি দিওঁতে হঠাৎ আপুনি কিজন মানুহৰ সৈতে কি জানে, মই কি মানুহ, আপুনি মাত্ৰ মোৰ ফালে এবাৰ কি চাই, তাৰ বাহিৰে আপুনি মোৰ সম্বন্ধে সম্পূৰ্ণ উদাসীন হৈ থাকে, মই ক'ত থাকোঁ, কি কৰোঁ, কেনেকেনে পৰিস্থিতিৰ মাজত মই জীয়াই আছোঁ, কাৰ সৈতে মই মোকামিলা কৰোঁ, মিলা মিছা কৰোঁ, এই সম্বন্ধে আপুনি একো নাভাবে, অনাভাৱে, কাৰণ ময়ো আপোনাৰ সম্বন্ধে একো নাভাবোঁ। খুন্দা খোৱাৰ সময়ত মোৰ বাবে আপুনি কিমান যিমানখিনি আপোনাৰ বাবেও মই মানুহ
এইফালে বোলে কোনোবা তেওঁ খোৱা নিমন্ত্ৰণ আছে।
কিবা কাম জানি ভাবি মই এই জানি বুজি তোমাৰ ঘৰৰ পৰা উলিয়াই দিছে
কথা কয় কি তেওঁ কয় যে মই এইখন
ইয়াত যে কি হৈ থাকে কোনোৱে ক'ব নোৱাৰে। এইবোৰনো কি কৈ আছা তুমিয়ে কোৱাচোন, কোনোবাই জানেনে? অথনি স্কুলৰ পৰা আহিলোঁ, তেতিয়া ঘৰ তুমিয়ে নাই, আৰু এতিয়া আহিলোঁ তুমি আছা, ডেডি আছে, ৰুলিবা আছে, পিছে আটাইবোৰ চুপচাপ। তই সেইবিলাক কথা বাদ দে, তই তোৰ কথা কওঁ। স্কুলৰ পৰা আহিনো ক'লৈ গুচি গৈছিলি? গৈছিলোঁ কৰিবলৈ। তাতেনো কি হ'ল, স্কুলৰ পৰা আকৌ ঘৰত আহি কাৰ ওচৰত বহিম? গাখীৰ গৰম হৈছেনে? হা, গাখীৰ গৰম হৈছেনে? অঁ, হৈ যাব এতিয়া, একেই হৈ যাব। স্কুলত ভোক লাগিলে হাতত এটাও পইচা নাথাকে, আৰু ঘৰত ঘণ্টাৰ পাছত ঘণ্টা গাখীৰে গৰম নহয়। তোক ক'লো নহয় মই হৈ যাব এতিয়া গাখীৰ গৰম। তুমি উঠি যাবা নে মই উঠি যাম গাখীৰ গৰম কৰিবলৈ? মই গৈ আছো। নীলি, এইখন কি কি এইখন? তই আজি আকৌ এখন কিতাপ ফালি লৈ আহিছ? নিজে নিজে ফালি গৈছে, মইনো কি কৰোঁ? আৰু আজি চিলাই ক্লাছত আকৌ কি কৰোঁ? নিজে কৈছে তই তুমি চব কথা পাতে, কিতাপখনৰ কথা কওঁ। সদায় তুমি কোৱা পিছত তুমি পিছত কৰোঁ। কাইলৈ তুমি যদি মোক সূতা বাকৰ বস্তু কিনি দিয়া, মই কিন্তু স্কুল নাযাওঁ। নিজে গোটেই ক্লাছৰ মাজতেই কৈছে তই আৰু তোৰহে মিছ মোৰ মোৰটো তহঁত দুজনীয়ে খাবি যেন পাতি। তেনেহ'লে স্কুলৰ পৰা নামটো কটাই দিয়া, যেনেকৈ সেইটোৱে দিনৰ দিনটো তোৰ পৰাই ঘূৰি ফুৰে, মই কৰি মাৰিবা। ঐ, কাৰ কথা কৈছ তই? হা, কাৰ কথা কৈছ? আশোকা দ্য গ্ৰেট, মাই বিগ ব্ৰাদাৰ। দেখিছ হা মিলি, তই ভালদৰে কথা ক'ব নোৱাৰ নেকি? ডাঙৰ হৈ সিটোত কৈ কেলে সি দিনৰ দিনটো তোৰ পৰাই ঘূৰি নুফুৰে নেকি? মামা, তুমি কি ফেচ লৈছো যদি বৰকৈ মোক খুলিবলৈ সুবিধা দিছা? এইখিনি কথা যদি মই কওঁ তেনেহ'লেতো হৈ গ'ল। তোমাক প্ৰথমতে মই যিটো কাম কৰিবলৈ দিছোঁ সেইটো কাম কৰা গ'ল, গাখীৰ গৰম কৰা গ'ল, কথা পাছত ক'বা। অহা কাইলৈ মোক কিন্তু সূতা বাকচটো কিনি দিবই লাগিব, আৰু মিছে কৈছে ফাউণ্ডাৰশ্বিপ পাৰ্টিৰ কাৰণে তিনিযোৰ নতুন কিনি থোৱা। কেইযোৰ? তিনিযোৰ, চব ছোৱালীয়ে কিনিব গৈছে। আৰু তুমি দেখোন কৈছিলা ড্ৰেছ আৰু মোজা এই সপ্তাহতে দিম দিলা হা, ইমান লাজ লাগে মোৰ স্কুললৈ ফটা মোজা পৰা পিন্ধি যাবলৈ। আচ্ছা শুন, নহয় মিলি, তই স্কুলৰ পৰা তোৰ বেগটো ইয়াতে পেলাই থৈ দিছিলি, টিফিনটো ওলাই পৰি আছিল, মই ধুনীয়াকৈ টিফিন ভৰাই বেগটো সেই টেবুলত উঠিলোঁ, সেইটো বেগ চা, বেগটো নি ভিতৰত ভালকৈ থৈ আহোঁ যা। তোমাৰ কথাটো শুনিলানে? অঁ শুনিলোঁ শুনিলোঁ যা। তেনেহ'লে একো উত্তৰ নিদিয়াকৈ গৈ গৈ আছোঁ ড্ৰেছ আৰু মুখীয়া কথা, আৰু তেওঁলোকে বেগখনে ভিতৰলৈ চা। আমি ক'ব পাৰিছিলোঁ নে মই মোৰ কথা? মোক কিবা ক'লি? মই ক'লোঁ যে তুমি কিবা ভাবি আছিলে মামা? নাই অ, চাই আছে। আৰু কিবা চম্ভালিবলগীয়া আছে নেকি? খালি বাহিৰৰ পৰা আচলতে মানুহ এজন আহিব লগা আছে। কোন আহিবলগীয়া আছে? চৌধুৰী, তেওঁ বছ আজিকালি নতুনকৈ আহে। মামা একো বাৰ তথাপি তোক ক'লো নহয় মামা একো বাৰ। এইজনী মই তোমাক সুধিব খোজো, এইজনী 12 বছৰীয়া নে 13 বছৰীয়া?
তেনেহ'লে তেৰ বছৰীয়া ছোৱালীজনী কিমান ডাঙৰ তেৰ বছৰীয়া ছোৱালী তেৰ বছৰ ডাঙৰ হ'ব লাগে কিন্তু নিজনী নহয় তাইকে সৰু ছোৱালী নহয় বুজিছ যে তই তাই চুলি ধৰি টান থাকিব তাৰমানে মই মোক ভুল হৈছে বুলি মানি ল'ব লাগিব তই নিশ্চয় কৈ তাৰমানে এই এই কিতাপখন মই তাইৰ হাতৰ পৰা মিছাৰে কাঢ়ি আনিলি মামা এতিয়া কোৱাচোন যে এই ছোৱালীজনীৰ বয়স এইজনীৰ বয়স বাৰ বছৰ নে কোৱা হা হয়নে মই তহঁতৰ কাৰোবাৰ পৰা জানিব পাৰোঁনে মোৰ বয়স কিমান বছৰ হৈছে এনেনো তোমাক কোনে কি ক'লে হা মুখখন পাতি ল'লা মই সুধিছোঁ মোৰ বয়স কিমান বছৰ হৈছে কিমান বছৰ বয়স এতিয়া তুমি সেইটো আনৰ পৰা সুধিয়ে জানিব লাগিব সুধিয়ে জানিব লাগিব আজি জীৱনৰ বুজা হোৱা কিমান বছৰ হ'ল তাহলে কিমান বছৰ গৈছে এই ঘৰখনত চোৱা চিতা কৰ আৰু এইবোৰ কৰি আজি মই ক'ত উপনীত হৈছোঁ যাকে দেখা সম্ভ্ৰম নৰাখি কথা ক'ব ইমান দিনে এইখন ঘৰলৈ কাম কৰাৰ মোৰ ফল কি আচলতে তুমি কথাবিলাক কাক শুনাই কাক শুনাব পাৰো কাক শুনাব পাৰো কোনোবা এনেকুৱা আছে জানো যি মোৰ কথা শুনিব পাৰে যিটো শুনিব লাগে কিন্তু মই এটা ৰাবাৰৰ স্তম্ভৰ বাহিৰে অন্য একো নহয় বুলি ভাবে যেতিয়াই প্ৰয়োজন হ'ব ৰাবাৰৰ স্তম্ভ পোহৰ মাৰিব ধাপ্প মাৰিব বাছ তুমি তোমাৰ ডাঙৰ কথা নকলানে ৰ মোক তেওঁক আজি সুধিবলৈ দে কি ৰাবাৰ স্তম্ভ মানে কি এটা অধিকাৰ এটা প্ৰচলিত নিয়ম এক সন্মান নহয় জানো শুনাচোন মামা তুমি পোৱা নাই সেইবিলাক এইখন ঘৰত তেনে কি অৰ্থ তুমি কোৱা ৰাবাৰ ইয়াৰ পাছত তোমালোকে এনেকুৱা এটা কাৰণ ক'ব পাৰানে যিটো কাৰণে মই এইখন ঘৰত থাকিব লাগে কোনেও ক'ব নোৱাৰা নহয় জানো সৰু কথা এইবোৰ অধিকাৰ নিয়ম সন্মান এইবোৰতো বাহিৰৰ মানুহৰ ভৰসতে এইখন ঘৰলৈ আহিছে এইখন ঘৰত যদি কিবা হৈছে বা আগলৈও যদি কিবা হয় বাহিৰৰ মানুহৰ ভৰসাতে হ'ব মোৰ এতিয়াতো সকলো নষ্টহে হৈছে আৰু আগলৈও নষ্টহে হ'ব এই ল'ৰা আজি বেকাৰ হৈ ঘূৰি পৰে কিয় মোৰ কাৰণে এই ছোৱালী পলাই গ'ল কিয় মোৰ কাৰণে আৰু শেষত অত বছৰে হ'ল তুমি এই কথাটোকে বাৰে বাৰে কিয় কৈ থাকিব তহঁতে বাপেৰে কথাবিলাক শুনি আছা নিজৰ জীৱনটো ধ্বংস কৰাৰ বাবে দুখী মই তোমাৰ জীৱনটো ধ্বংস কৰাৰ বাবে দুখী মই জানো মই এটা গুণৰ দৰে এই ঘৰখনক কুটি কুটি খাই শেষ কৰি পেলাইছো তেতিয়া মোৰ জোৰ কমি গৈছে সকলোৱে বাকী কি হয় আগলৈ এই ঘৰখনত মই থাকিব পাৰিম নে অন্তত তই এই মুহূৰ্তত ক'তো ওলাই নাযাবি কিয় তেওঁ আজি আকৌ আহিব আমাৰ ঘৰলৈ অলপ সময় পাছতে কোন আহিব আজি মামাৰ বছ কি জানো নাম আছিল তেওঁ সেই মানুহজন তই লগ পাইছ তেওঁ দুইবাৰে কাৰ কাৰণে মাতিছিল এইবাৰো তাৰ কাৰণে মোৰ কাৰণে তেৰশতে মোৰ কি নাম জানা কিয় সেই মানুহজনৰ কি আছে কণা বাদুলি সেয়া মানুহ নেকি যাৰ না বহিবলৈ ধৈৰ্য আছে না কথা কোৱাৰ ঐ কাণত ধৰি ঘৰৰ বাহিৰত উলিয়াই দিলো চোফাৰ ওপৰত ভৰিত তুলি উৰু খজুৱাই মোৰ সৈতে কথা পাতি আছে ভাবি আছে এক চাই আছে আন ভালেই কথা পাতি আছে কওঁ মোৰ সৈতে আচ্ছা কওকচোন আপোনাৰ ৰাজনৈতিক চিন্তাধাৰা কেনে তেওঁ সেই ৰাজনৈতিক চিন্তাধাৰা হ'ল তেওঁৰ খজুৱতি আৰু মলম
এইবোৰৰ কাৰণে এইবোৰৰ কাৰণে মই দিন ৰাত দেহা মাৰি কাম কৰোঁ বুজিছ প্ৰথম পাঁচ ছেকেণ্ডমান মানুহৰ চকুৰ ফালে চাই ল'ব তাৰপিছত ওঠৰ খুবলে অকণমানকৈ হাঁহিব তাৰপিছত এটা এটা শব্দ বচাই শুনিব আচ্ছা কওকচোন আজিকালি সুস্থ সমাজৰ মাজত ইমান অৰাজকতা কিয় বিচাৰি বিচাৰি চৰকাৰী শব্দ ব্যৱহাৰ কৰি কথা ক'ব সুস্থ সমাজ অৰাজকতা আচ্ছা তাতে তোৰ কি মোৰ কি হ'ল মানে তোৰ আৱশ্যকতা কি কি হৈছে আৰে তোৰ নিজক লৈ মোৰ কি হৈছে জীৱনত তই কিবা কাম বন কৰিবি হা নে তোৰ বাপেৰৰ নিচিনাকে তৈয়ো প্ৰত্যেক কথা তই বাৰে বাৰে টানি নাকেলি তোক পঢ়াইছিলো তই নপঢ়িলি কোম্পানীত নি চাকৰিও দি আছিলি ছয় সপ্তাহ কাম কৰিলি এৰি দিলি দিলি তাৰ কাৰণে মই নতুনকৈ আকৌ চেষ্টা কৰিব খোজো কিয় চেষ্টা কৰিব খোজা মই তই কৈছো নেকি চেষ্টা কৰিবলৈ তেনেহ'লে তই ভাবিছ কি এই জীৱনটো একো নকৰাকৈ কথাবি নেকি ঘৰ বুলি কোৱা তুমি কি বুলি ভাবি থাকা নেকি মামাই কিয় কৈ আছে তই গুচি গলি ইয়াৰ পৰা মই ইয়াতে থাকোঁ তেনেহ'লে তই কিয় ঘৰৰ পৰা ওলাই নাযাওঁ কেনেকুৱা কথা কৈছে মামা কেনেকুৱা কথা কৈছে তহঁত সকলোৱে মোক কি বুলি ভাব হা যে মই এটা মেচিন যে তহঁতৰ কাৰণে দুবেলা দুসাঁজ খাবৰ কাৰণে দিন ৰাত দেহা মাৰি কাম কৰোঁ কিন্তু তহঁত কাৰো মনত মোৰ প্ৰতি অকণমান সহানুভূতি নাথাকে যে মানুহজনী মূৰৰ প্ৰতি আচলতে কি কি পাৰ হৈ যায় তেখেতে অঁ মামা কোনটো কথা এই যে দুজন মানুহ দেখিবলৈ একদম একে হোৱাটো
আমার খুড়াজো এজন আছে বুঝছা, দেখিবলে একদম মূলার নিদেশার নিচিনা। আমারও থুই দুই এজনী আছে, ডিঙির বা কাঠি চালে একদম ইন্দিরা গান্ধী যেন লাগে হয়নে। বহুত ক্ষেত্রত এনেকুৱা হয় বুঝছা, জীবনৰ বিচিত্ৰতা বৰ হয় চকু কলে মাজে মাজে। মই কিবা এটা কথা কৈ আছিলো নহয় নহয়, মোৰ মাজতে কি কৈ আছিলো বাৰু? জীৱনৰ বিচিত্ৰতা বোৰতে চকু দিলে নহয় নহয়, জাপানৰ উদ্যোগ তাৰ বিষয়ে কিবা এটা কৈ আছিলো। জাপানৰ উদ্যোগ? আচ্ছা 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 আচ্ছা, মানে বিজয়া বাইদেউ কৈছে। তুমি বাৰু কাৰ বিষয়ে কৈছিলা? মনত পৰিছে মনত পৰিছে, তুমি আমাৰ মোক কৈছিলা তোমাৰ কোম্পানী এটা চাকৰি কৰে বুলি কৈছিলা নহয়নে? ডেকা ল'ৰা ইমান দূৰত কিয় কৈছা? কি কৰিবা বুজিছা, ৱেডাৰ জলবায়ু, জলবায়ুৰ ফলৰ পৰা যিখন দেশ মোৰ ভাল লাগে সেইখন হ'ল ইটলি। ইটলি বিভিন্ন কামত বিভিন্ন সময়ত পৃথিৱীৰ বিভিন্ন ঠাইলৈ যাব লগা হয় ন? যোৱা বছৰটো গোটেই ইউৰোপ মহাদেশখন ঘূৰিলোঁ। ইটলিত যিটো মই পালো ক'তো নাই দেই, ক'তো নাই। ইটলিৰ আটাইতকৈ ডাঙৰ বৈশিষ্ট্যটো কি জানানে? কি বৰ সোৱাদ, ক'ৰ পৰা আনা বাৰু ইটলি? ইমান সাধাৰণ আমাৰ দেশত যেতিয়া হৰতাল, পিকেটিং, আন্দোলন এইবোৰ যদি নহ'লহেঁতেন বস্ত্ৰযোগে কিমান উন্নতি কৰিব পাৰিলে হ'লে। আচ্ছা, ইউনিয়নৰ মেনেজমেণ্টক দিছে বা কি অন্যায় কাম কৰিছে? আমাৰ প্ৰথমৰে পৰা ইয়াত দিয়া ইমানেই দিয়া হয় যে মই কিবা এটা কৈ কৈ আছিলো জানো? আপুনি কৈ আছিল মই যাব লাগিব বুঝি, বহুত দেৰি হ'ল। হেৰি আহিবাচোন, আহিবা, তুমি বহুত দিন অহা নাই ঘৰলৈকে আহিবা। ঘৰতে অলপ অফিচৰ কথা আছে, পাতি ল'ম দুয়ে ঘৰত বহি পেলাই। মই যাম বুলি ভাবিয়ে আছিলো, বেবীকো লগ পাম। তাইটো কৈয়ে থাকে আজিকালি, আমি কিয় নাই, আমি কিয় নাই। আনটিবোৰক তাই খোপা পাইছো উপাৰ নোহোৱা ছোৱালীয়ে, বৰ মৰম লগা ছোৱালী তাই। মই যাম আপোনাক গৈ লগ ধৰিবই, আৰু ইয়াকো কওঁ আপোনাক গৈ লগ ধৰিব। নহয় নহয় আহিলেই হ'ল, আহিলেই হ'ল, তুমিতো আহিবা, তোমাৰ লগতে মই সকলোবোৰ কথা পাতি লওঁ। মই যাব লাগিব এতিয়া। আপুনি যায় নেকি? ইমান দেৰি মই বহিম বুলি ভবাই আছিলো। আচ্ছা, চাকৰি নকৰা? নকৰো ছাৰ। নহয় নহয়, তাই কৰিবতো খোজে, তাই নোখোজে কম বিচাৰ। কিন্তু আচলতে তাই ভয় কৰে। ভয় মানে তাই গিৰিয়েকলৈ, গিৰিয়েকলৈ তেওঁ পচন্দ নকৰে। ধুনীয়া ছোৱালীজনী, নহয় নহয় তাই চাকৰি কৰা। আপোনাৰ বাৰু মোৰ কথাটো মনত থাকিলে,
যেতিয়াই মাতা সেই মানুহজনক নহয়,
তেওঁ নামক তেওঁ ক্ষমতা তেওঁ দৰমহাক মাতা আচ্ছা তেওঁলোকে কি ভাব হ্যাঁ যে এনে মানুহ আমাৰ ঘৰলৈ আহিলে আমাৰ এই ঘৰখন সৰু হৈ যায় বৰ বেছি সৰু হৈ যায় এইকাৰণেই মাতো যে কিবা নহয় কিবা কথা এইখন ঘৰৰ কাৰণে কিবা এটা হওক কাৰণ অকল মোৰ কাৰণে এইখন ঘৰে বুজা পোৱাটো বৰ কঠিন হয় মই বিচাৰোঁ যে তহঁতৰ মাজৰে কোনোবা নহয় কোনোবা এজনী অন্তত মোৰ লগত অলপতো হাত মিলাওক আজি যদি মই কোনো বিশেষ মানুহৰ লগত সম্পৰ্ক ৰাখি চলিব খোজোঁ সেয়া মোৰ কাৰণে নহয় শুনিছাতো মোৰ কাৰণে নহয় তহঁতৰ কাৰণে কিন্তু তহঁত যদি ইয়াৰ দ্বাৰা সৰু হৈ যাওঁ তেনেহ'লে ময়ো বাদ দিম মোৰ এই চেষ্টা অৱশ্যে এইটো কথা ঠিক যে মই আৰু এইখন ঘৰৰ বুজা বব নোৱাৰোঁ আৰু নোৱাৰোঁ মই তাৰে এজনটো আছে সকলো পইচা ডুবাই বছৰ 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 ধৰি হাত সাৱটি ঘৰৰ ভিতৰতে বহি আছে আৰু আনজনে নিজেতো একো নকৰি মই মোৰ ফালি তাৰ কাৰণে কিবা কৰিব খুজিলোঁ সি তাৰ অপমান পোৱা বুলি ভাবে মই আৰু নোৱাৰোঁ এনেকৈ এতিয়া তহঁত কাৰোতো চিন্তাই নাই কাৰোতো খবৰেই নাই তেনেহ'লে মই কিয় চিঞৰি মোৰ দিনে নিশাই অকলে ময়ো কিয় সাজি কাজি শুকান কাঠডালৰ দৰে নিজৰ ঘৰৰ ভিতৰতে বহি নাথাকোঁ তেতিয়াতো তহঁত কোনো ঘৰুৱাই নাযাওঁ হা এতিয়া মনে মনে আছ কিয় এতিয়া নক কিয় নিজকে সমাজৰ ডাঙৰটো বলাবলৈ তই তোৰ কাৰণে কি ব্যৱস্থা কৰি থৈছ কথাটো বাদ দিয়া মামা কথাটো বাদ দিয়া মামা নিবিচাৰোঁ মোৰ মুখৰ পৰা এনেকুৱা কথা ওলাম যা যা তুমি তাই একো কব নালাগে তাই মাত্ৰ ইয়ালৈ আহি এই ছবি ৰূপাত কাঠ আচ্ছা যেনেকে কিমান ছবি কাটিলে মোৰ সোনটোৱে তোৰ যদি একো কব লগা নাছিল তই কিয় এই পৰিস্থিতিটোৰ অৱতাৰণা কৰিব কব মই তাৰ প্ৰতি কথা আজি সেই সময় আহি গৈছে যেতিয়া মই নিজেই কিবা নহয় কিবা এটা সিদ্ধান্ত যদি এই মানুহজনীয়ে সকলোবোৰ বহন কৰিবই নোৱাৰে কৰে কিয় মই বহন কৰোঁ কিয়নো আন কোনো বহন কৰোঁতে নাই নহয় জানো এইটো কথা এইখন ঘৰ আগত বহুবাৰ কোৱা হৈ গৈছে কিন্তু কিয় অন্তত তই নিজৰ কথাটো ক'ব পাৰ তই এই ঘৰখন এৰি কিয় গুচি গৈছিলি কিয়নো তই মনোজক ভাল পাইছিল তোৰ নিজৰে যুক্তিটো অলপমান দুৰ্বল যেন নালাগেনে আজিৰ পৰা মই কেৱল মোৰ নিজৰ জীৱনৰ বিষয়ে ভাবিম আৰু তহঁতে তহঁতৰ জীৱন লৈ নিজেই চলিম এনেও আৰু মোৰ বাবে জীয়াই থাকিব বেছি বছৰ নাই আৰু যি আছে তাক আৰু মই এনেদৰে পাৰ হৈ যাবলৈ দিব নোৱাৰোঁ কেতিয়াও নোৱাৰোঁ মোৰ দ্বাৰা যি হ'ব পৰা আছিল এইখন ঘৰত যি হ'ব লগা আছিল সেই সকলোবোৰ সেই আজিৰ পৰা
সকলোবোৰ অন্ত হ'ল। নিশ্চিত কথাবোৰ ক'ব ধৰিলি বেয়া কিয় পাওঁ
অনুভৱ বোধহয় আগৰ পৰাই কৰিছিল, কিন্তু ভাবিবলৈ তেতিয়াৰ পৰা আৰম্ভ কৰিলো। এটা বিশেষ বস্তু আছে যি আমাক সকলোকে শেষ কৰি পেলাইছে। তয়ো সেই কথা কওঁ আৰু কোনে কোনে কয় যি নক এইটো সেই বস্তুটো নেকি কয় নাজানো মই কেনেকৈ জানিম মইতো তোৰ পৰাই গম পালো আৰু তই ক তই কেনেকৈ জানিবি মোৰ পৰা গম পালি মই একো বুজা নাই ঠিক আছে বাদ দে কিছুমান কথা জনাতকৈ নজনাই ভাল কি জানি শুন আনক ফাঁকি দিব পাৰে মানুহ কিন্তু নিজকনো কেনেকৈ দিয়ে হা কেনেকৈ দিয়ে ঠিক আছে এক মিনিট নালাগিব ৰ এটা বিশেষ বস্তু আছে এইখন ঘৰত যি আমাক সকলোকে শেষ কৰি পেলাইছে Thank you.
মামা মই কালি নাই নাই মোক কালি নালাগে কিয় খাই ল'ব এটা মই চাহ নাখাওঁ এতিয়া সকলোৱে কালি কৰিব খুজিছিলোঁ মোৰ কাৰণে নালাগে কিয় পানী বহাই বিচাৰিছিলোঁ নিজৰভাৱে কৰিব লাগে যদি কৰি ল মই অকলে চাহ খাম দে মোৰ খাবলৈ মন নাই বুলি কৈছো নহয় আরে ইয়ার কানি একটু হোক টাকা নিখে একটু হোক
তুমি কেতিয়া আহিলা? মই গমেই নাপালো। মই তোমাৰ কাৰণে অপেক্ষা কৰি আছিলো। আচ্ছা, তুমি অফিচৰ পৰা পোনে পোনে আহিছাতো? ধৰিব পাৰা ধৰিব পাৰা তাৰমানে মই কি বুজি চাই আহিলা? দুই মিনিটৰ কাৰণে জেগাত গৈছিলো, ফেন গলত গলো, ফ্ৰেছ হলো, আহি গলো, ঘৰত গলো, ফ্ৰেছ হলো, আহি গলো। আৰু এয়াই হ'ল তোমাৰ পোনে পোনে? বিলকুল একে আছা, একদম একে আছা। আজি যদি তুমি মোক কোৱা যে মই তোমাৰ লগত চিৰ বিবাহৰ কাৰণে মোৰ আজি তোমাৰ লগত বহুত কথা পাতিবলগীয়া আছে। আৰে মই কি শুনিম বুলি আহিছো? শুনক, তোমাৰ মাতটো শুনিয়েই মোৰ ভাৱ হৈছিল যে মই সেই সময়ত খুব ডিষ্টাৰ্ব আছিলো। আবিবি ডিষ্টাৰ্ব হৈয়ে আছা। তুমি মোক কিমান ভালকৈ বুজি পোৱা? তুমিতো জানা, তুমিতো চব জানা, তুমিতো জানা যে একমাত্ৰ তুমিয়ে আছা মোৰ জীৱনত যাৰ ওপৰত মই ভৰসা কৰিব পাৰোঁ। এইটো কিবা ক'বলগীয়া কথা, তথাপি মোৰ মনলৈ আহি যায়। কথাটো হ'ল, নহয় নহয়, আমি কথাবোৰ বাহিৰত গৈ পতাই ভাল। কুকু, মোৰ এটা চাজেশ্যন আছে ল'বা। কোৱা, কথাবোৰ আমি ইয়াত মানে ঘৰতে পাতি ল'লেই ভাল হ'ব। ইয়াত? নাই নাই, মইতো ইয়াত কথা পাতিবই নোৱাৰো। কিয় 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 কিয়? অৱশ্যে যদি তুমি এনেকৈ ভাবা যে মোৰ লগত বাহিৰলৈ ওলাই গ'লে তোমাৰ আমি ৰেম্বলৈ যাওঁ। ৰেম্বল তাত যে কি কোনৰ টেবুলখন সেইখন এতিয়াও খালি পাম কিজানি? ঠিক আছে, তাত তাত নতুন মানুহৰ ভিৰ কম থাকে। আৰে মই ক'লোতো তোমাক। নহয় নহয় যায়, আমি সেই সৰু ৰেষ্টুৰেণ্টখনলৈ যাওঁ যায় কাবাব খাবলৈ তুমি খুব ভাল পাইছিলা। তাত তুমি জানা কেতিয়াৰ পৰা আজিলৈ মই আৰু তালৈ কেতিয়াও যোৱা নাই, কেতিয়াও। নাই নাই নাই, মই তাত একদম নাযাওঁ, একদম বিলকুল নাযাওঁ তাত মই।
কিন্তু যাই মই ভাবিছিলোঁ যে আমি দুয়ো তাতেই তুমি ক'লে যাব বিবাহ ঠিক আছে কিন্তু যোৱাৰ আগতে মই তোমাক এটা কথা কৈয়ে থওঁ যাই যোৱাৰ আগত মই এটা সিদ্ধান্ত লৈ পেলাইছোঁ তুমি কিজানি আগতেও মোৰ মুখত এনেকুৱা কথাবিলাক প্ৰায়ে শুনিছিল কিন্তু এইবাৰ যে মই সঁচাকৈয়ে সিদ্ধান্ত লৈ পাব সঁচাকৈয়ে তুমি কিজানি মোৰ কথা বিশ্বাসী কৰিব পৰা নাই নহয় তুমি জানা তুমি আগৰ দিনবোৰ মোৰ কাৰণে বৰ অসহ্য কৰা চিন্তা কিন্তু এতিয়া একেবাৰে অসম্ভৱ হৈ পৰিছে আৰু সেইকাৰণে তুমি ভাবিছা যে মই তোমাক খুলি ক'ব নোৱাৰোঁ যে মোৰ তোমাৰ কাৰণেও কিমান বেয়া লাগি থাকে যে একমাত্ৰ মোৰ কাৰণে তুমি সেই আগৰ জীৱনটোত কম অসফলীয় দিন কুকু সঁচা কথা ক'ব লাগিলে আজিকালি মই এইবোৰ কথা একদম একদমেই নাভাবোঁ একদম নাভাবোঁ মোৰ মনত আছে এদিন তুমি মোক কৈছিলা যে ভাবিলে যদি কিবা হয় তেনেহ'লে মানুহে সদায় ভাবিব লাগে আৰু তুমি এনেকৈও কৈছিলা যে আজি আৰু এই কালিৰ মাজত এটা পাৰ্থক্য থাকে নাযায় অভাৱ থাকে মানে পাৰ্থক্য তেনেহ'লে আমি নতুনকৈ জীৱন আৰম্ভ কৰিছে শিৱপুৰী আৰু মই শিৱপুৰী আৰু মই আমি আগৰ দৰে আগৰ আমাৰ ঘৰ কাকনো কি কৈছে সকলোকে
তোমাক কৈছো জেঠিক মামা তুমি বৰ নোকোৱা কিয় মামা কলৈ গ'ল মামা বাহিৰত লৈ লাগে বাহিৰলৈ গ'লৈ তই সকলোবোৰ ঠাই জান নেকি ক'ত যাব পাৰি বাহিৰত তুমিও মোক গালি পাৰিছা নেকি শুনিবা মামা নাই যদি তুমিয়ে বোলা না মোৰ লগত মই যাব নোৱাৰো কিয় যাব নোৱাৰা বোলা চোন কৈছো যাব নোৱাৰো বুলি বোলা নাও নোৱাৰ যাব নালাগে যাব যাব নোৱাৰা যদি মিলি কথা নকবাৰ মোৰ সৈতে মিলি মোৰ কথা কৈ ধৰ নাই নেকি নাই মোৰ কথা কোৱা ধৰ চা আজি কিন্তু তই মোৰ পৰা মাৰ খাবি চা তই কিন্তু মোৰ পৰা মাৰ খাবি মাৰালা মাৰা এওঁ পৰা মাৰ খাবাগে এইখিনি সময় তোৰে কন্দা কথা বন্ধ কৰিবি দে কন্দা কন্দা বন্ধ কৰিবি দে নকৰোঁ বহি থাক তেতিয়া কানি কাটি বহি থাক তেতিয়া কানি কাটি বহি কোনোবা আহিছে মনে মনে থাক কন্দা কথা বন্ধ কৰিবি দে তই বন্ধ কৰ বুলি কৈছো না কন্দা কথা তোৰ এইখিনি সময়ত মনে মনে থাক কান্দি থাকিব নাপায় নহয় উঠা উঠা তুমি এটা ডাঙৰ হৈছা ডাঙৰ ছোৱালীয়ে এনেদৰে কান্দি নাথাকে উঠা ডাঙৰ হৈছো ক'বই নোৱাৰো কেতিয়া ডাঙৰ হৈ যাম কেতিয়া সৰু হৈ যাম ডাঙৰ হৈছো মই নাহো যেনেকে মামা নাহে মিলি মিলি কাকলি ওলাই গৈছিলে তেওঁ জানিছিল নে মই আহিম বুলি জানিছিল কিন্তু এই কথা মোক অশোকে কিয় কোৱা নাছিল বেছ বুধিয়ক লৈ আহিল সি জানিছিল জগ ভ্ৰমণ আহিব বুলি আৰু সেইকাৰণে সি মোক উভতাই লৈ যাব বিচাৰিছিল আংকল আপুনি কি ক'ৰবাত বাহিৰলৈ গৈছিল কৈছিলো ঠিক তেনেকুৱা নতুন ঠাইলৈ নহয় আপুনি দেখোন একেবাৰে মনে মনে আছে কিবা কথা কওক না আংকলি কি কথা পাত যি মন যায় কাকলি থকালেও কিছু কথা পাতিব পৰা গ'লহেঁতেন এতিয়া মিছামিচি সেইবোৰ এটা কথা বুজো আংকলি ক'ত মাজে মাজে মোৰ ভাৱ হৈছে যে মই এটা চিৰিয়াখানাত আছোঁ আপুনি হয়তো ভাবিব নোৱাৰে কি কি ঘটিছিল ইয়াত তেনে চিঞৰ চিঞৰ টানি আছে মাৰ কাপোৰ কানি ফালি পেলো বন্ধ কোঠালি মুখত কাপোৰ বান্ধি তেওঁক মাৰ আপুনি টানি চুচৰাই লৈ গৈ বাথৰুমত ক'ব যাব পাৰি বন্ধ বন্ধ কি কি ভয়ানক দৃশ্য দেখিছোঁ এইখন ঘৰত তই এইবোৰ একো নতুন কথা কোৱা নাই মহেন্দ্ৰ নাথে নিজেই মোক এইবোৰ কথা কৈছে তাৰ পাছতো মই কওঁ তেওঁ বহুত বেছি ভাল পায় মই দুইজনৰ কথা নহয় মই এজনৰ কথা কৈছো নহলে পুৱাই গৈ সি মোক নকলেহেঁতেন যেনেকৈ পাৰা তেওঁক বুজোৱা মোৰ মনত ক'ৰবাত অকণমান ভৰসা আছিল কি যদি মোৰ চেষ্টাত কিবা অকণমান হয় কিন্তু যেতিয়া মই তহঁতৰ ঘৰলৈ আহোঁতে তহঁতৰ ঘৰৰ পদূলি মুখৰ পৰা সেই নিউ ইণ্ডিয়াৰ গাড়ীখন ওলাই যোৱা দেখিলোঁ তেতিয়াই মোৰ মনলৈ ভাৱ আহিল একো হ'ব নোৱাৰে একোৱেই হ'ব নোৱাৰে সম্ভৱতঃ এটা দিনৰ কাৰণে হ'ব পাৰে দুদিনৰ কাৰণেও কিবা হ'ব পাৰে কিন্তু চিৰজীৱনৰ কাৰণে একো হ'ব নোৱাৰে একোৱেই হ'ব নোৱাৰে আহি পাইছে মাত্ৰ তেওঁ তুমি একো কথাই নক'বা মাটিৰ লজাৰ দৰে অলপো লৰচৰি নকৰিলা তেতিয়া আহি তোমাক কয় গলি তই কি গলো তাই নুশুনা কেলৈ আপুনি মানে মানে এইখন মোৰ ঘৰ এইখন ঘৰত কাৰ লগত কেনে আচৰণ কৰিব লাগে আপোনাতকৈ মই বেছি ভালদৰে
মই বিশেষ তোমাক একো কথা ক'ব নোখোজো, মাত্ৰ এটা কথা ক'ব খোজো। তুমি কিবা এটা উপায় উলিয়াই এই মানুহজনক তোমাৰ মুখৰ পৰা মুক্তি দিব নোৱাৰানে? উদ্ভট কথা নহয়, তুমি তাক তোমাৰ জীৱনৰ সৈতে যেনেকৈ সাঙুৰি ৰাখিছা। সাঙুৰি ৰাখিছো মোৰ সতে, আপোনাৰ বাহিৰে কোনেও নকয় এইখন কথা। কাৰণ মই তাক যিমানখিনি জানো আন কোনেও নাজানো। আপুনি সদায় ভাবি আহিছে যে আপুনি তেওঁক খুব ভালদৰে জানে, নহয় জানো? হয়, মহেন্দ্ৰ নাথৰ বিষয়ে কোৱা যদি ইয়েছ আৰু জানোভাৱেই কৈছো, তাক তুমি দুবৰিত যেনেকৈ শিকলিৰে বান্ধি ৰাখিছা, সি নিজৰ দুবৰিত থিয় হ'ব পৰা শক্তি কোনো আজি হেৰুৱাই পেলাইছে। তেওঁ নিজৰ দুভৰি, তেওঁ নিজৰ দুভৰি কেতিয়াবা তেওঁ নিজৰ লগত আছিলনে? মই কেতিয়াবাৰ কথা কোৱা নাই, তুমি যেতিয়াৰ পৰা তাক জানা তাৰ 10 বছৰ আগৰ পৰাই মই তাক জানো। আৰু সেইকাৰণে যেতিয়াৰ পৰা মই তেওঁক জানো তেওঁ নিজৰ দুভৰি, তেওঁ নিজৰ লগত নাছিল। মই জানো তুমি মোৰ বিষয়ে কি কি ভাবা আৰু কি কি কোৱা। আৰু কাকলিৰো, কাকলিৰো এনেকুৱা বহুত কথা আছে যিবিলাক হয়তো কাকলি আজিলৈকে কাকো কোৱা নাই। কোৱা তেনেহ'লে, কিন্তু কথাটোতো আপুনি মোক ক'বলৈ আহিছে। নহয়, প্ৰথমে তুমিয়েই কৰিবা। ৰুলি, তই অলপ ভিতৰ। নালাগে, ৰুলি ইয়াতে থাকিব, ৰুলি ইয়াতে থাকিব যদি মই কথা ক'ব লাগে। ঠিক আছে, তেনেহ'লে তই বহি থাক। কোৱা এতিয়া তোমাৰ কি কি ক'ব লগা আছে? কিবা কোৱাৰ আগতে মই আপোনাক এটা প্ৰশ্ন সুধিব খুজিছোঁ যে এজন মানুহ কি অৰ্থত সঁচাসঁচিকৈ এজন মানুহ? একো নুসুধিবা, যি ক'ব লগা আছে মাত্ৰ কৈ দিব। এনেও যিকোনো মানুহেই যেতিয়া মানুহৰ দৰে চলা ফিৰা কৰে, কথা বতৰা কয়, মানুহেই কয়, নহয় জানো? কিন্তু প্ৰকৃততে মানুহ হ'বৰ কাৰণে তেওঁৰ মাজত নিজা এটা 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 সত্তা, এটা নিজা ব্যক্তিত্ব থাকিব নালাগেনে? তুমি মহেন্দ্ৰ নাথৰ বিষয়ে এইবোৰ কথা এইকাৰণেই কৈ আছা? এইকাৰণেই কৈ আছো যে যেতিয়াৰ পৰা মই তেওঁক পাইছোঁ, তেতিয়াৰ পৰাই দেখি আহিছোঁ সদায় কাৰোবাৰ নহয় কাৰোবাৰ সহায় আশ্ৰয় লোৱা দেখিবলৈ পাইছোঁ। আৰু প্ৰায় ক্ষেত্ৰতে আপোনাক এই কামটো কৰিব লাগিবনে নালাগে এবাৰ সন্ধিকৈ খুজি লওক, তালৈ যাব লাগিবনে নালাগে এবাৰ সন্ধিকৈ খুজি লওক। আৰু সেই সৰু সুৰা বস্তু এটাও যদি কেতিয়াবা কিনিবলগীয়া হয় সেয়াও হ'ব লাগিব সন্ধিকৈ, পচন্দ মতে। জীৱনৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তবিলাকো তেওঁ কেনেকৈ লৈছে সন্ধিকৈ লগত পৰামৰ্শ কৰিব, আনকি মোক বিয়া কৰাৰ সিদ্ধান্ত লৈছিল আপোনাৰ বুদ্ধিমতে। মই তাৰ বন্ধু, মোৰ ওপৰত তাৰ সম্পূৰ্ণ ভৰসা। ভৰসা? আৰু সেই ভৰসাৰ ফল যে নিজৰ ওপৰত কোনোদিন কাহানিও ভৰসা কৰিবলৈ নিশিকিলে মানুহ পাব। জীৱনৰ সকলো ক্ষেত্ৰতে কেৱল এটাই অধিকাৰ, সন্ধিকৈ সন্ধিকৈ সন্ধিকৈ, যিটো সন্ধিকৈ ভাবে, যিটো সন্ধিকৈ কৰে, যিটো সন্ধিকৈ বিচাৰে, কিন্তু তেওঁ ভাবিব লাগিব, কৰিব লাগিব আৰু বিচাৰিব লাগিব। কাৰণ তেওঁৰ দৃষ্টিত এই সন্ধিকৈ নামৰ মানুহজন এজন সম্পূৰ্ণ ব্যক্তি, সম্পূৰ্ণ। কিন্তু তেওঁ নিজে সেই ব্যক্তিত্বৰ কিজানি চাৰিভাগৰ এভাগো নহয়। তুমি নিজৰ দৃষ্টিৰেহে কথাবোৰ চাইছা, কিন্তু প্ৰকৃত কথাটো হ'ল, আপুনি মোক সেই প্ৰকৃত কথাখিনি আজি ক'বলৈ দিয়ক যিখিনি মই আপোনাক ক'বলৈ বিচাৰিছোঁ। এজন মানুহ ঘৰ সংসাৰ কৰিছে, বিয়া কৰিছে, কিহৰ কাৰণে? তেওঁ নিজৰ ভিতৰৰ কিবা এটা আধৰুৱা অৱস্থা সম্পূৰ্ণ কৰিবৰ কাৰণে, আন এজন ব্যক্তিৰ জীৱন সম্পূৰ্ণ কৰিবৰ কাৰণে নহয়। কিন্তু আপোনালোকৰ মহেন্দ্ৰ নাথৰ মতে জীৱনৰ উদ্দেশ্য হৈছে যে তেওঁৰ জীৱনটো কেৱল সেইসকলৰ বাবে যিসকলে তেওঁৰ পৰা কিবা বিচাৰে, কিবা আশা কৰে, তেওঁ যেন কেৱল আনৰ ব্যৱহাৰৰ বাবে যিয়ে যেনেকৈ পাৰে ব্যৱহাৰ কৰিব পাৰে। ব্যৱহাৰ কৰিব পাৰে মানে কিয়, সত্য নহয় নেকি? এই কামটো যদি কোনেও কৰিব নোৱাৰে, আৰু আমাৰ মহেন্দ্ৰ নাথ আছে, মহেন্দ্ৰ নাথে কৰিব। সেই কামৰ বুজা যদি কোনেও ল'ব নোৱাৰে, মহেন্দ্ৰ নাথ আছে।
যেতিয়া প্রেস খুলি তেতিয়াও হয়েছে আর যেতিয়া আপনাদের ফ্যাক্টরি আরম্ভ করলে তেতিয়াও হয়েছে কালি খনিব বরাবর সময় সদায় মহেন্দ্রনাথ আর খনি ভরার পশন মহেন্দ্রনাথ কতো না কতো নাই মহেন্দ্রনাথ ও আমার মহেন্দ্রনাথে তো তার ভাগটি আগতেই লই লেছে আগতেই খাই ফেলেছে তার ভাগ এইটু হেইটু এইবোর এই দ্বিতীয় তৃতীয় শ্রেণীর বেয়া বেয়া বস্তুবিলাকে ঘর ভরাই দি আপনার মহেন্দ্রনাথে ভাবিছিল ভাবিছিল যে তার এই ঘর অট্টালিকা হব ঘর মই স্বীকার করি এইবোর ক্ষেত্র মহেন্দ্রনাথে অলপ খরখেদা করেছে মই জানো কিন্তু ইয়াৰ প্ৰকৃত কাৰণটো আছিল যে ইয়াৰ প্ৰকৃত কাৰণটো মই আছিল আপুনি তাকেই ক'ব খোজে নহয়নে যে মোক সুখী কৰাৰ কাৰণে তেওঁ আৱৰ্জনাবিলাক কৰি লৰা লৰিকৈ ঘৰ ভৰাই দি নিজৰ পতদৰ ভেটিটো নিজেই খান্দি গৈছে কিন্তু আচলতে তেওঁৰ পতনৰ ভেটি কিহে খান্দিছিল কোন বস্তুৱে পাৰিল কোন ব্যক্তি নিজৰ কুকুফলত হাত দিলে কিজানি আপুনি জানে এই কথা কৈ যোৱা কৈ যোৱা মই বেয়া পোৱা নাই তুমি মহেন্দ্ৰনাথৰ পত্নী আৰু মই নকব মোক মহেন্দ্ৰনাথৰ পত্নী বুলি এই মহেন্দ্ৰনাথ নামৰ মানুহজনী যে এজন মানুহ তেওঁৰ যে ঘৰ সংসাৰ আছে পৰিয়াল আছে পত্নী আছে এই সাধাৰণ কথাটোকে মহেন্দ্ৰনাথক নিজৰ বুলি ভবা মানুহখিনিয়ে প্ৰথমৰে পৰাই সহ্য কৰিব নোৱাৰিলে আৰে মহেন্দ্ৰনাথে কি বিয়া কৰালে আপোনালোক সকলোৰে এনে লাগিল যেন আপোনালোকৰে নিজৰ কিবা এটা বস্তু কোনোবাই আপোনাৰ কথা কাটি লৈ গুচি গ'ল আমাৰ মহেন্দ্ৰনাথেতো আজিকালি আগৰ দৰে নাহে আমাৰ মহেন্দ্ৰনাথ আজিকালি বন্ধুসকলৰ লগত মুকলি নহয় আৰে মহেন্দ্ৰনাথটোহে আগৰ মহেন্দ্ৰনাথেই নহয় আৰু মহেন্দ্ৰনাথে জান প্ৰাণ বিশ্বাস যাতে সিহে আগৰ মহেন্দ্ৰনাথটোৱে হৈ থাকিব পাৰে কোনো যাতে তাক ক'ব নোৱাৰে যে তাক পৰিৱৰ্তন হৈছে তাকো বিয়া কৰোৱাৰ পাছত আৰু ইয়াৰ কাৰণে মহেন্দ্ৰনাথে দিনে ৰাতিয়ে ঘৰৰ ভিতৰতে চট ফটাই থাকে দুৱাৰত মূৰ খুটিয়াই ল'ৰা ছোৱালীক মাৰে তেওঁ তাৰ দম বন্ধ কৰিব খোজে কাৰণ কাৰণ এই বন্ধুসকলক মহেন্দ্ৰনাথৰ প্ৰয়োজন আছে কাৰণ কাৰণ মহেন্দ্ৰনাথ নহ'লে আপোনালোকৰ কোনো পাৰ্টি নজমে মহেন্দ্ৰনাথ নহ'লে আপোনালোকৰ কোনো পিকনিকৰ আনন্দই নহয় কেৱল এই বন্ধুসকলৰ আহৰি সময়ৰ আনন্দৰ ব্যৱস্থা কৰাই হ'ল মুখ্য কাম মহেন্দ্ৰনাথৰ জীৱনৰ আৰু কেৱল তেওঁৰেই নহয় মহেন্দ্ৰনাথে তাৰ বন্ধুসকলৰ মাজত এটা ভেবাৰ দৰে নিচি পিয়াই হাঁহি বহি থাকে সেই মহেন্দ্ৰনাথে সেই মহেন্দ্ৰনাথে ঘৰলৈ অহাৰ লগে লগে এটা দানৱত পৰিণত হয় দানৱ ক'ব নোৱাৰে কেতিয়া কাক খামুচি ধৰিব কাক খামুচি ধৰি খাই পেলাব কেতিয়াবা যদি খঙতে নিজৰ চোলাটো জুইত জ্বলাই পেলাব কেতিয়াবা হয়তো কাকলিৰ কুকুৰ ওপৰত উঠি তাই মূৰটো মাটিত চেকে চিনি তাই সুধিব ক তই মোৰ মতে থাকিবিনে নথাক ক তই মই যেনেকৈ কৈছো তেনেকৈ কৰিবি নে কিন্তু তথাপিও কাকলিয়ে নামানে কাকলি তেওঁলোকে দখলে কাৰণ কাকলিয়ে ঘিণ কৰে এজন মানুহ এনেকুৱা তাই তাইৰ বাবে বিচাৰে কেৱল এজন পূৰ্ণ মানুহ নিজৰ বাবে এজন সম্পূৰ্ণ ব্যক্তি কেতিয়াবা কেতিয়াবা তাই এই মানুহজনকে নিজৰ মানুহ হিচাপে তৈয়াৰ কৰিবলৈ যত্ন কৰে আৰু কেতিয়াবা কেতিয়াবা তাই তেওঁৰ পৰা আঁতৰি আহে ইত্যাদি চেষ্টাবিলাকত যদি অকণ মানুহ প্ৰভাৱ এই মানুহজনৰ ওপৰত পৰাটো পৰিলক্ষিত হয় তেতিয়া এই বন্ধুসকলে তাৰ খুব পালন কৰে খুব খুব আমাৰ কাকুলিয়েতো মহেন্দ্ৰনাথৰ নাকত নাকি লগাই চলাবলৈ ধৰিছে কাকুলিয়ে বেচেৰা মহেন্দ্ৰনাথৰ ৰাজহাৰ ভাঙি তাক লায়ক লোৱা কৰি দিছে মহেন্দ্ৰনাথৰ
ভোলানাথ নামৰ মানুহজন কিজন মানুহ নহয়, বিনা হাড় মাংসৰ এটা উতলা বেচেৰা মহেন্দ্ৰ নাথ। বিনা হাড় মাংসৰ পুতলা বা যিয়ে এনেকুৱা মোৰ দৃষ্টি, ই আন যিকোনো মানুহৰ দৰে এজন মানুহ। তাক কৈছে কথাটো যি 22 বছৰ একেলগে থাকি গম পাইছে মানুহজন। হয়, তুমি তেওঁৰ লগত আছা 22টা বছৰ একেলগে কটাইছা, কিন্তু আজি তুমি যিবোৰ কথা কৈছা সেইবোৰ 22 বছৰ একেলগে থাকি জনা কথা নহয়, হ'ব নোৱাৰে। আজিৰ পৰা 22 বছৰৰ আগতেও তুমি ঠিক তেনেধৰণেৰে কথা কৈছিলা, মনত আছে তোমাৰ? ক'ব নোৱাৰো কোনবিলাক দিনৰ কথা কৈ আছে আপুনি। মই সেই দিনবিলাকৰ কথা কৈছোঁ যিদিনা তুমি মোৰ কান্ধত মূৰ থৈ বহুপৰ কান্দিছিলা আৰু কৈছিলা। চাওক, আপুনি যদি এতিয়া সেই দিনবিলাকৰ কথাই উলিয়াব বিচাৰিছে তেনেহ'লে মই এবাৰ বিচাৰিম যে ৰুলী ভিতৰলৈ যাম। কি হ'ব ৰুলী ইয়াত থাকে? আধাখিনি কথা যেতিয়া তাইৰ সন্মুখতে পতা হ'ল, মোৰ বোধেৰে বাকী আধাখিনি কথাও তাইৰ সন্মুখতে পতা উচিত। আংকেল মই ৰবি, তুমি ভাবানে এই সন্মুখত এইবোৰ কথা আমি পাতিব নালাগে নি? মই মোৰ কথা ভাবি কোৱা নাই সেই কথা। ঠিক আছে, কওক আপুনি কি ক'বলৈ বিচাৰিছে। সেইদিনা প্ৰথমবাৰৰ বাবে তেনেকৈ তুমি মোৰ ওচৰত বিচলিত হোৱা দেখিছিলো আৰু তুমি কৈছিলা। চাওক, মই তেতিয়া নিচেই সৰু ছোৱালী এজনী আছিলোঁ। সৰু ছোৱালীয়ে আছিলা বা আন কিবাই আছিলা, কথাবোৰ কিন্তু এনেধৰণেই কৈছিলা যেনেধৰণে আজি তুমি মোক কৈ আছা। সেইদিনা মহেন্দ্ৰ নাথক মোৰ সন্মুখত তুমি দোষাৰোপ কৰিছিলা, কৈছিলা কি বৰ মিউ মিউ স্বভাৱৰ চিপচিপা ধৰণৰ মানুহ। কিন্তু তেতিয়া তাক তেনে কৰি তোলাসকলৰ নামবোৰ বেলেগ, এক আছিল তাৰ মাক, আনজন তাৰ দেউতা। তেতিয়া এই সন্দিকৈ নাম সেইবিলাকৰ মাজত নাছিল। কিয় নাছিল তাকো কোৱনে? এইকাৰণেই নহয় যে মানুহ হিচাপে তুলনা কৰাত মই মহেন্দ্ৰ নাথতকৈ কিছু ওপৰত আছিলোঁ তোমাৰ দৃষ্টি, বৰং এইকাৰণেই যে আপোনাৰ হাতত টকা আছিল, আপুনি খুব প্ৰভাৱশালী আছিল আৰু সকলোৰে ওপৰত আপোনাৰ প্ৰভুত্ব আছিল। নহয়, মই যেনেকুৱাই আছিলোঁ যিয়ে নাছিলোঁ মই কেতিয়াও মহেন্দ্ৰনাথ। আৰে কি কথা ক'ব খুজিছে, মই উত্তেজিত হৈছা কিয়া? তুমি মোৰ পৰা কি আশা কৰিছিলা কিয়া মই নাজানো, কিন্তু তোমাৰ কথাৰ পৰা মোৰ ধাৰণা হৈছিল তুমি বিচৰা মহেন্দ্ৰনাথ সেইজন মানুহ নহয় যাৰ সৈতে তুমি গোটেই জীৱনটো একেলগে অতিবাহিত কৰিব পাৰিবা। কিন্তু তাৰ পাছত সেইজন মানুহৰ সৈতে গোটেই জীৱনটো মই কটাই আছো। কিন্তু 2-4 বছৰৰ মূৰে মূৰে তাৰ পৰা পৰিত্ৰাণ পাবলৈ তুমি চেষ্টা কৰি আহিছা, ইফালে সিফালে সদায় দৃষ্টি ৰাখি আহিছা যে এনে কোনোবা এজন মানুহ ওলাওক যাৰ ভৰসাত তুমি মহেন্দ্ৰনাথৰ পৰা মুক্তি পাব পাৰা। প্ৰথম কিছুদিন তোমাৰ মনলৈ এজন মানুহৰ নাম আহিল আৰু সেইজন হ'ল সন্দিকৈ। তেওঁক তুমি সন্মান কৰিছিলা, কিন্তু আজি তেওঁৰ বিষয়ে কি ভাবা তেওঁ অলপ আগতেই কৰিলে। তাৰপিছত কিছুদিন যাৰ সৈতে থাকিলা সেইজনৰ অভিজিত এটা ডাঙৰ ডিগ্ৰী, ডাঙৰ ডাঙৰ শব্দ আৰু গোটেই পৃথিৱী ঘূৰাৰ হাতী আছে, কিন্তু তেওঁ যেনেকুৱাই নহওক যিয়েই নহওক তেওঁ মহেন্দ্ৰনাথ নহয়, তেওঁক তুমি সোনকালে চিনি পালে। তাৰপাছত থাকিলা কিছুদিন জগমোহনৰ লগত, কথা বতৰা সুন্দৰ, টিপ টপ থকা স্বভাৱ আৰু পইচা পাতি খৰচ কৰাটো ভাত কৰি, কিন্তু তেওঁ যেনেকুৱাই নহওক যিয়েই নহওক তেওঁ মহেন্দ্ৰনাথ নহয় জগমোহন। তাৰ কথাটো তোমাৰ কিয় সেই একেই অভিযোগ যে তেওঁ অন্য তিৰোতাৰ লগতো সমানেই টকা পইচা খৰচ কৰে? আপুনি কি মিছামিচি কথাবিলাক ক'বলৈ আহিছে, যিটো আচল কথা ক'ব খুজিছে সেইটো নকয় কিয়? আচল কথা এইটোৱে, এই সকল ব্যক্তিৰ মাজৰ পৰা যদি কোনোবা এজনে তোমাৰ জীৱনলৈ আহিলেহেঁতেন, যদি তুমি কোনোবা এজনক বিয়া কৰালাহেঁতেন, তেতিয়াহ'লে তুমি এটা ভুল কাম কৰিলাহেঁতেন। তুমি তোমাৰ মনত মহেন্দ্ৰ, সন্দিকৈ, অভিজিত, জগমোহন যদি কোনোবা এজনক বিয়া কৰালাহেঁতেন, এনেদৰে ভাবিলাহেঁতেন, এনেদৰে অনুভৱ কৰিলা, কাৰণ তোমাৰ কাৰণে জীয়াই থকাৰ অৰ্থ হ'ল কিমানখিনি একেলগে পায়, কিমানখিনি একেলগে সাৱটি থাকি জীয়াই থাকিব পাৰে, আৰু এই সকলোখিনি ক'তো একেলগে নাপায়। তুমি যাৰ সৈতে জীৱন নকটোৱা, যেনেকৈয়ে জীৱন নকটোৱা, ইমানেই ৰিক্ততা, ইমানেই অপূৰ্ণতা আৰু ইমানেই অশান্তিত চব থকাই থাকিব লাগিল। তুমি হাঁহিছা, মহেন্দ্ৰ নাথ আজি এজন বেকাৰ কোনো কথা ক'ব পৰা ব্যক্তি, কিন্তু এটা ঠিক আছে যেতিয়া মহেন্দ্ৰ নাথে সঁচা সুচিকৈ হাঁহিছিল, অন্তৰৰ পৰা হাঁহিছিল, যেতিয়া তেওঁৰ ওচৰত কোনো নাছিল যিয়ে সদায় প্ৰমাণ কৰি ফুৰে মহেন্দ্ৰ নাথ এনেকুৱা হোৱা উচিত নহয়, নহয় মহেন্দ্ৰ নাথে এনে কৰাহে উচিত, মহেন্দ্ৰ নাথে এনে কাম কৰিব নালাগে, এনে কৰাহে উচিত। আপুনি
আমি কেবল তেওঁক দেখা পাইছোঁ, কেবল তেওঁক। তেওঁৰ বাহিৰে তেওঁৰ আশে পাশে থকা মানুহখিনিৰ মাজেদি কি পাৰ হৈ গৈছে সেয়া দেখা পাইছেনে কেতিয়াবা? দেখিছোঁ, সেয়াও দেখিছোঁ যে বজ্ৰমুঠিৰে তুমি গোটেই পৰিয়ালটো একেলগে এক ফুট কৰি ৰাখিব বিচাৰিছা, কিন্তু সেয়াও তোমাৰ হাতৰ পৰা ফুলত ওলাই গ'ল। তোমাৰ মনত এটা নিৰন্তৰ ভয় হোৱা, আৰু সেই ভয়েই এদিন দংশনত পৰিণত হ'ল সেইদিনা যিদিনা তুমি এটা পেষ্ট ডাঙৰ জোকাৰ নিখালা তোমাৰ শেষ চেষ্টা। কোনটো শেষ চেষ্টা? মনোজ নামৰ ৰছীডালত ধৰি তুমি বহু ওপৰলৈ উঠিবলৈ চেষ্টা কৰিছা, তুমি একেবাৰে লেৰেলি গৰা। যেতিয়া সেই মনোজ নামৰ নাম জ্বলা ডেকা ল'ৰাজনে তোমাৰ ছোৱালী ৰুলিক ৰাতাৰাতি তোমাৰ ঘৰৰ পৰা পলুৱাই লৈ গুচি গ'ল। বাধ্যত পৰি ক'ব লগা হৈছে ৰুলি, বাধ্যত পৰি ক'ব লগা হৈছে। তই কিজানি মনোজক এতিয়াও সিমানখিনি নাজান, যিমানখিনি এই মানুহগৰাকীয়ে দেখে, এই মানুহগৰাকীয়ে সঁচা নহয় নেকি? জুলি মনোজৰ লগত যোৱাৰ পাছত তুমি এটা বেকাৰ জীৱন আৰম্ভ কৰিলা, কেতিয়াবা মহেন্দ্ৰকেই দোষাৰোপ কৰিলা, কেতিয়াবা অশোকক আহত কৰিবলৈ চেষ্টা কৰিলা, আৰু কেতিয়াবা দুইজনৰ পৰা মুক্তি পাবলৈ তুমি অন্য পথ বিচাৰিলা। আৰু তেওঁ গম পাল জগমোহন খতিয়াই আগফালৰ সকলোবোৰ পথ বন্ধ কাৰণে পিছফালে তুমি পুনৰ বাট বিচাৰিলা। আজিও জগমোহনে সৈতে ওলাই দিছিলা, কি কথা হ'ল তোমাৰ? কি বুলি ভাবে আপুনি যে মোৰ পৰা যিকোনো কথা জানিব, মোক যিকোনো কথা সুধিব আপোনাৰ অধিকাৰ আছে? তুমি নোকোৱাকৈ ক'ব পাৰোঁ তোমালোক দুজনৰ মাজত কি কি কথা হ'ব পাৰে। তুমি ক'লা তুমি আজি বেছ দুখত আছে, তেওঁ ক'লে তেওঁ তাত সমবেদনা। তুমি ক'লা যেনেকৈ নহওক এই পৰিয়ালটোৰ পৰা তোমাক মুক্তি লাগে, তেওঁ ক'লে হয়তো তেওঁ ক'লে এই সিদ্ধান্ত যদি তুমি কিছু বছৰৰ আগতেই ল'লাহেঁতেন তেতিয়া তুমি কৰা, এতিয়া যিটো নহ'ল তুমি এতিয়াও হ'ব পাৰে। তেতিয়া তেওঁ কৰিলে তাত প্ৰব্লেম আছে, ল'ৰা ছোৱালী পৰিয়াল ইটো সিটো বহুতো কথা তুমি মনে মনে শুনি থাকিলা, ৰুমালেৰে চকু পানী মচিলা। শেষত কিজানি তেওঁ এইটোও ক'লে তোমাৰ পলম হ'ব এতিয়া, আমি ঘৰলৈ ঘূৰি যোৱাহে ভাল হ'ব নেকি? তুমি নিশক যে আহি তেওঁৰ সৈতে গাড়ীত বহিলা আৰু বাটত আহোঁতে তেওঁ কিজানি এইখিনিও ক'লে তোমাৰ যদি কিবা টকা পইচাৰ প্ৰয়োজন আছে তেনেহ'লে তুমি বহুত ক'লে মোক যিমান কথা শুনাব পৰা আছে বহুত বেছি কথা শুনালে এতিয়া আপুনি এখন সম্পূৰ্ণ পৃথিৱীৰ সপোন লৈ ওলাই গৈছিলা তুমি আৰু ঘূৰি আহিলা। বন্ধ কৰক, বন্ধ কৰক, তোমাক যিমানখিনি ক'ব লগা আছিল মই ক'লো। এতিয়া মই মহেন্দ্ৰৰ সৈতে কথা পাতিম। আপোনাৰ মহেন্দ্ৰ আহি গ'ল? কি তেনেহ'লে সি অৱশেষত আহিয়েই গ'ল? কি হৈছে তাত দেৱী? দেৱী পৰিলে চাগে, দেৱী দেৱী আধে আধে আধুরে।
adhe adhe adhure adhe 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 jebi pora sone এখন সুন্দর নাট উপভোগ আমাক উপভোগ্য নাট উপহার দিয়ার বাবে আমি তেখেত লোকলে আন্তরিক কৃতজ্ঞতা জ্ঞাপন করছো। আর আমার সন্মানীয় জানার বাইরক আমি পুনর মঞ্চলে মাতিছো। আর সন্মানীয় জাহানার বাইরক মানে আজির নাট্য দলটির লগত জড়িত বিভিন্ন অভিনেতা অভিনেত্রী সকলকে আমার পরিচয় করে দিবর কারণে অনুরোধ জানাইছো। ধন্যবাদ। মই আমাৰ জেপি প্ৰডাকশ্যনৰ দলৰ সকলোকে মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ। অমিতাভ কলিতা, নয়নজ্যোতি গগৈ, দিশা শইকীয়া, প্ৰেৰণা বৈশ্য, আমাৰ নাটকখনৰ সংগীতত আছিল ইয়াছিনুৰ ৰহমান, এটা গীত আছিল আধে আধুৰে, সেই গীতটোত কণ্ঠদান কৰিছিল অসমৰ খ্যাতনামা গায়ক পংকজ বৰদলৈয়ে। আমাৰ পোহৰৰ দায়িত্বত আছিল কৌশিক বৰবৰা, আমাৰ ৰূপসজ্জাত আছিল দিব্যজ্যোতি বৈৰাগী আৰু আকাশ গগৈ, আমাৰ ছেটৰ ডিজাইন কৰিছিল তেজপুৰৰ এগৰাকী জ্যেষ্ঠ ব্যক্তি কুমুদ বৰুৱাই, তেখেত আজি উপস্থিত নাই। আৰু আমাৰ এই নাটখনৰ সামগ্ৰিক পৰিচালনাৰ দায়িত্বত আছিল অসমৰ এজন যশস্বী পৰিচালক অবিনাশ শৰ্মা। মই অবিনাশ শৰ্মাদেৱকো মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ। মই দুআষাৰ কথা ক'ব পাৰোঁনে? আমাৰ জাহানাৰ বাইদেৱে তেখেতৰ মনৰ ভাৱ ব্যক্ত কৰাৰ আগতে শিৱসাগৰৰ অন্যতম ক্ৰীড়া আৰু সাংস্কৃতিক অনুষ্ঠান ৰংমনৰ তৰফৰ পৰা আমি তেখেতলোকক আমাৰ মৰম যাচিব বিচাৰিছোঁ, শ্ৰদ্ধা নিবেদন কৰিব বিচাৰিছোঁ। আৰু আমাৰ কৰ্মকৰ্তাসকলক মই আমাৰ মঞ্চৰ কাষলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। পোনপ্ৰথমে আমি নাটখনৰ পৰিকল্পনা আৰু পৰিচালনাৰ দায়িত্বত থকা সন্মানীয় অবিনাশ শৰ্মাদেৱক আমি এখন ফুলাম গামোচাৰে আমাৰ শ্ৰদ্ধা নিবেদন কৰিব বিচাৰিছোঁ। প্ৰতাপ চাংগাকৰি ডাঙৰীয়াক মই আগবাঢ়িবলৈ অনুৰোধ জনাইছোঁ। আমাৰ সকলোৰে হৈ তেখেতক ইয়াৰ প্ৰতাপ চাংগাকৰি ডাঙৰীয়াই আমাৰ শ্ৰদ্ধা নিবেদন কৰিছে। এইবাৰ আমি শ্ৰদ্ধা নিবেদন কৰিবলৈ আগবাঢ়িছোঁ ডক্টৰ জাহানাৰ বেগম বাইদেউক। সন্মানী নৰেন চেতিয়া দেৱ আছে আমাৰ মাজত, আমি তেখেতক ৰংমনৰ পৰিয়ালৰ তৰফৰ পৰা তেখেতক শ্ৰদ্ধা নিবেদন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আমাৰ ভূদেশ্বৰ চেতিয়া দেৱ আছে, আমি তেখেতক আগবাঢ়িবলৈ অনুৰোধ জনাইছোঁ। অমিতাভ কলিতা দেৱ আছে, আমি তেখেতক ভূদেশ্বৰ চেতিয়া দেৱে এখন ফুলাম গামোচাৰে আমাৰ শ্ৰদ্ধা নিবেদন কৰিব। আমাৰ নয়নজ্যোতি গগৈ আছে, আমি নয়নজ্যোতি গগৈ সঞ্জীৱ বৰাক আমি মাতিছোঁ। সঞ্জীৱ বৰা আমাৰ মাজত আছে, আমি সঞ্জীৱ বৰাদেৱক আমাৰ এখন ফুলাম গামোচাৰে নয়নজ্যোতি গগৈক আমাৰ শ্ৰদ্ধা নিবেদন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আমাৰ যাদৱ গোস্বামীদেৱক আমি মঞ্চলৈ মাতিছোঁ, আগবাঢ়িবৰ কাৰণে অনুৰোধ জনাইছোঁ। যাদৱ গোস্বামীদেৱে আমাৰ সন্মানীয়া প্ৰেৰণা বৈশ্যক আমাৰ শ্ৰদ্ধা নিবেদন কৰিব। আমি ইমদাদুল্লাক আগবাঢ়িবৰ কাৰণে অনুৰোধ জনাইছোঁ, ইমদাদুল্লা দেৱে আমাৰ দিশা শইকীয়াক আমাৰ শ্ৰদ্ধা নিবেদন কৰিব। মৰম নিবেদন কৰিছে আমাৰ ইমদাদদাই। এবাৰ আমি সঞ্জীৱ ফুকনক মাতিছোঁ, আমাৰ
সঞ্জীব ফুকন আছে আমার মাজত, আমি সঞ্জীব ফুকনে আগবাইবলে অনুরোধ জানাইছো। ইয়াসুনি রহমানক আমার সঞ্জীব ফুকনে আমার শ্রদ্ধা নিবেদন করব। আমার ইন্দ্রজিৎ দাস আছে, আমি আগবাইব কারণে অনুরোধ জানাইছো। পঙ্কজ বৰদলৈ দেৱক আমার ইনজাস্টিস তেখেত অনুপস্থিত, আমি কৌশিক বৰাদেৱক ইন্দ্রজিৎ দাসক আমি আমার শ্রদ্ধা নিবেদন করব কারণে অনুরোধ জানাইছো। এবার আমি মুকুল বৰাদেৱক আমার শ্রদ্ধা নিবেদন করব কারণে আগবাড়ি। আমার বনানী চাংকাকটি আমার মধ্যে আছে, আমি শ্রদ্ধা নিবেদন করব কারণে অনুরোধ জানাইছো। মুকুল কলিতা দেব, মুকুল বৰুৱা নাই হওয়া না, অনুপস্থিত, ঠিক আছে। দীপজ্যোতি বৈরাগী, তীব্রজ্যোতি বৈরাগী ক্ষমা করব, আমি তেখেতক আমার শ্রদ্ধা নিবেদন করব কারণে আগবাড়ি। আর আমার মধ্যে উপস্থিত আছে আমার আকাশ গগৈ, আমি তেখেতক আমার শ্রদ্ধা নিবেদন করব কারণে আগবাড়ি। আমার দীপক, আমার গীতিকানন্দ আছে, গীতিকানন্দ বৰদলৈ, আমি তেখেতক আমি এটা আমার মাইক্রোফোনটা আমার জাহানার বাইদেউক আমি আগবাই দিছো, তেখেতে আমার মনের ভাব ব্যক্ত করব। বহুত ধন্যবাদ। মঞ্চত আছে মোর কনিষ্ঠ পুত্র ময়ূর গোপেন্দ্র দাস, তেওঁ আমার স্টিল ফটোগ্রাফি করেছে। আর মোর বরপুত্র আহিছে ডক্টর অঙ্কুর গোপেন্দ্র দাস, তেওঁ দর্শকর মাজত আছে। এই নাটকখন সাবলৈকে তেওঁ পুনের পৰা আহিছে। মই দু আখার কম মাত্র, মই আজি আসলে খুব আবেগিক হয়েছো। মই মানে এইখন মোর কারণে এখন মঞ্চ নহয়, তার মানে এখন মোর কারণে কেবল এখন মঞ্চ নহয়, মোর জীবনের সমস্ত পুঁজির আটাইতকৈ মূল্যবান মুদ্রাটো। আজির পৰা 47 বছর আগতে 1974 সনত মই তেতিয়া ফুলেশ্বরী ছোৱালী হাইস্কুলত ক্লাস 8 পড়ি আছিলো, তেতিয়া মই এখন মঞ্চতে এখন নাটক করেছিল, চাকনৈয়া। নাটকখন পরিচালনা করেছিল মেলিনা আসাও বাইদেউয়ে। মেলিনা আসাও বাইদেউক মই আজি যেন দেখা পাইছো দর্শকর মাজত, মোর তেনেকুৱা লাগিছে। এই ওখ মহিলাগৰাকী গাম্ভীর্যপূর্ণ, ডাঙর ডাঙর চকু দুটাৰে দেখিলেই সৌম্যভাব অহা সেই মেলিনা বাইদেউর পরিচালনাতে মই জীবনের প্রথমখন নাটক করেছো এইখন মঞ্চতে। আজি ইমান দিনে এটা সুযোগ বিচাৰি আছিলো যে মই শিবসাগর নাট্য মন্দিরত এখন নাটক করিম। যোৱা বছর প্রসন্ন বৰুৱা ছাৰ, আজি হয়তো তেখেত উপস্থিত থাকিব পৰা নাই তেখেতৰ শারীরিক অসুস্থতাৰ বাবে, কিন্তু তেখেতে অনুরোধ কৰিছিল আমাৰ অবিনাশ শর্মা দেৱক যে আধে আধুৰেখন শিবসাগর নাট্য মন্দিরত কৰিব লাগে, কিন্তু আমি কৰিবলৈ সমর্থ হোৱা নাছিলোঁ। আৰু এই বছৰ আমি যেতিয়া কৰিছোঁ তেতিয়া প্রসন্ন বৰুৱা ছাৰ হয়তো দর্শক হিচাপে ইয়াত উপস্থিত নাই, সেইটো মোৰ কাৰণে খুব দুখৰ কথা। এইখন শিবসাগৰতে আমি মই মোৰ শৈশৱ কটাইছো, মই শিবসাগৰৰে মানুহ। কালি যেতিয়া আহি নাট্য মন্দিৰত ভৰি দিছিলোহি, তেতিয়া ইয়াত প্ৰতাপ চাংকাকটি দাদা বহি আছিল, নাট্য মন্দিৰৰ বহুখিনি কলা কুশলী ইয়াতে উপস্থিত আছিল। মোৰ এনেকুৱা লাগিছিল যেন বহুদিনৰ মূৰত বিয়া দি উলিয়াই দিয়া ছোৱালীজনী নিজৰ ঘৰখনলৈ ঘূৰি আহিছে। ইমান মৰম, ইমান আদৰ, ইমান চেনেহ, ইমান যত্ন মই আৰু ক'তো পোৱা নাই। আপোনালোকক মোৰ বহুত ধন্যবাদ। তাৰ পাছত কেনেকৈ কাকতালীয়ভাৱে এটা ঘটনা ঘটিছিল যে আজিৰ পৰা কিছুদিন মাত্ৰ এসপ্তাহমানৰ পূৰ্বে আমাৰ য'ত থকাৰ ঠাই নিৰ্ধাৰিত কৰা হৈছিল, তাত হঠাৎ কিবা এটা সমস্যা হৈ যোৱাত মই মোৰ বন্ধু যিজনে এই নাটকখন অনুবাদ কৰিছে ডক্টৰ খনীন্দ্ৰ পাঠক,
খড়গপুর আইআইটির তেওঁ এজন মাইনিং ডিপাৰ্টমেণ্টৰ HOD হেড অফ দি ডিপাৰ্টমেণ্ট কোল ইণ্ডিয়া লিমিটেডৰ প্ৰথমজন অসমীয়া পৰিচালন সঞ্চালক আৰু তেখেতক মই সেইদিনা মোৰ ঘৰত আছিল তেওঁক মই কৈছিলোঁ মোৰ এইটো সমস্যা হৈছে তেওঁ কৈছিল তুমি চিন্তা নকৰিবা মই কিবা এটা কৰিম প্ৰদীপ হালৈ DIG মোৰ লগত একেলগে পঢ়িছিল কটনত আৰু প্ৰদীপ হালৈক ফোন কৰি আমি কিবা এটা বন্দোবস্ত কৰিম তুমি চিন্তা নকৰিবা কিন্তু সেইদিনা কলিয়াবৰত তেওঁ যিখন মিটিঙত আছিল যাৰ কাৰণে তেওঁ আহিছিল তাতেই লগ পালে শিৱসাগৰৰ কমাৰ্চ কলেজৰ অধ্যক্ষ হোমাৰ জ্যোতি মহন্তদেৱক আৰু তেতিয়াই তেখেতসকলৰ চিনাকি হওঁতে যেতিয়াই ক'লে শিৱসাগৰৰ বুলি খনিনে মোৰ বন্ধুৱে এই প্ৰস্তাৱটো ৰাখিলে যে জাহানাৰাক কিবা এটা কৰি সহায় কৰি দিয়ক আপোনালোকে তেতিয়া হোমাৰ জ্যোতি মহন্ত লগত মোৰ ফোনত কথা হ'ল আৰু তেখেতে এজন বিখ্যাত গীটাৰিষ্ট হাৱাইন গীটাৰিষ্ট পাৰ্থ বৰগোহাঁই যিখন হোটেলত আমি আছোঁ সিদ্ধাৰ্থ হোটেল তেওঁৰ লগত যোগাযোগ কৰি দিলে ফোনত কথা পাতিয়েই মই আচলতে আনন্দত মই কান্দি উঠিছিলোঁ কাৰণ তেখেতে মোক কৈছিল আপুনি একো চিন্তা নকৰিব আপুনি ঘৰত থকাৰ দৰে থাকক আপুনি নাটক কৰিবলৈ আহিছে মোৰ কাৰণে এইটোৱেই বৰ ডাঙৰ কথা আপুনি নিশ্চিন্ত মনে মোৰ হোটেলতে থাকক গতিকে এই যে হোমাৰ জ্যোতি মহন্ত এই যে পাৰ্থ বৰগোহাঁই এই যে প্ৰতাপ চাংকাকটিদা এই যে ইয়াত উপস্থিত থকা প্ৰত্যেকজন ব্যক্তি যিসকলে নাট্য মন্দিৰত কালি এই ঠাণ্ডাত বহি আছিল আমি যেতিয়া ইয়াত কাম কৰি আছিলোঁ আমাক লগ দিছিল আমাৰ লগত সহযোগ কৰিছিল আমাৰ দুখত আমি কি খাইছোঁ কি নাই খোৱা আমাৰ কিবা অসুবিধা হৈছে নেকি ইমান যতন লৈছিল সেই সকলোকে মই ধন্যবাদ জনাইছোঁ মোৰ মই ইয়াত আহি বহুত পুৰণা মানুহ লগ পাইছোঁ আৰু যদি কোনোবা দৰ্শকৰ মাজত পুৰণা মানুহ আছে মই তেওঁলোকক এবাৰ লগ পাব বিচাৰিম উৎপলা আহিল মোৰ ওচৰলৈ মোৰ বাইদেউৰ লগত পৰিছিল মৃদুলাবা আহিল সেইকাৰণে আজি যেতিয়া নাটকখন কৰি আছিলোঁ মই মোৰ এটা সপোন পূৰা কৰিছিলোঁ আচলতে আৰু সেইটো সপোন পূৰা কৰা বুলি নহয় এইটো মোৰ এটা আৰম্ভণিহে এখন মঞ্চৰ প্ৰতি মোৰ দায়িত্ব আছে মই ইমান দিনে ইয়াত কৰিব পৰা নাছিলোঁ সেইটো মোৰ দুখ আৰু আজি মই ইয়াত আৰম্ভ কৰিছোঁ কৰিবলৈ হয় দীপালী চলিহা বাইদেউ কালি আহি লগেই পাইছোঁ ইয়াতে কিমান ডাঙৰ সৌভাগ্যৰ কথা মই চাব বিচাৰিম মোৰ শিক্ষয়িত্ৰীসকলক মই চাব বিচাৰিম সেই যে মৰম চেনেহ এই যে নিষ্ঠা আন্তৰিকতা এইখিনি আৰু ক'ত পাম বাৰু আৰু ক'তো নাই এইখিনি মই সকলোকে বহুত ধন্যবাদ জনাইছোঁ বহুত বেছি ধন্যবাদ জনাইছোঁ এই নাট্য মন্দিৰত যে কাম কৰি আছে কলিতাদা ফুকন ডাঙৰীয়া তেওঁলোক সকলো কালি ৰাতিলৈকে আমাৰ লগত আছে আমাৰ লগত সহযোগ কৰিছে মোৰ কাৰোবাৰ নাম যদি ল'বলৈ থাকি গ'ল মই ক্ষমা বিচাৰিছোঁ গতিকে মই সকলোকে ধন্যবাদ জনাই মই ইমানতে সামৰিছোঁ কিন্তু মই পৰিচালক ডাঙৰীয়াক মই দুআষাৰ ক'বলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ জাহানাৰা মই বেছি কথা নকওঁ কাৰণ নাটকৰ পিছত বেছি কথা কৈ নাটকখনৰ ৰস সংগম কৰিব খোজা নাই জাহানাৰা ইতিমধ্যে আৱেগিক হৈ বহুত কথা কৈ দিছে কাৰণ এইখন মঞ্চত অভিনয় কৰি গৈছিল আজি আকৌ ইয়াত অভিনয় কৰিবলৈ আহিছে এই কথাখিনি ক'লে কিন্তু শিৱসাগৰৰ লগত মোৰ নাট্য যাত্ৰাৰ এটা ডাঙৰ সম্পৰ্ক আছে মোৰ আজি ইয়াত মনত পৰিছে উঠিয়েই মই আহিয়েই মনত পৰিছে আমাৰ প্ৰশান্ত শৰ্মা ই মই যোৱা মোৰ যিখন নাটক ইয়াত কৰিছিলোঁ ফটো তাত অভিনয় কৰিছিলে প্ৰশান্ত হঠাৎ আমাৰ মাজৰ পৰা গুচি গ'ল মই খুব অনুভৱ কৰিছোঁ এইটো আমাৰ কাৰণে ডাঙৰ ক্ষতি আপোনালোক আহিছে ভাল পাইছোঁ আৰু এইখন মঞ্চত মই আগতেও নাটক কৰিছোঁ আৰু ভৱিষ্যতেও নাটক কৰাৰ সুবিধা পাম বুলি আশা কৰিছোঁ আপোনালোকলৈ আটাইলৈকে আমাৰ শুভেচ্ছা থাকিল নতুন বছৰৰ শুভেচ্ছা থাকিল ধন্যবাদ সাংগত শেষত সামৰণি মাৰিবলৈ তেখেতে আগবঢ়াই দিছোঁ আমি আমাৰ নাট্য দলটোৰ লগত জড়িত মানে পৰিচালক অভিনেতা অভিনেত্ৰী আমি সকলোলৈ আমাৰ আন্তৰিক কৃতজ্ঞতা জনাইছোঁ আৰু এতিয়া আমি আমাৰ শিৱসাগৰলৈ যিহেতু তেখেতলোকে তেজপুৰৰ পৰা আজিৰ এটা অনুষ্ঠান পৰিৱেশন কৰিবলৈ আহিল নাট মঞ্চস্থ কৰিবলৈ আহিল আমি শিৱসাগৰ এই অনুষ্ঠানটিৰ তৰফৰ পৰা ৰংমনৰ তৰফৰ পৰা তেখেতলোকক এখন কৃতজ্ঞতাৰ
নামমাত্র কৃতজ্ঞতা পত্র প্রদান করবলে আগবাড়ি আমি আমার কর্মকর্তাসক আগবাড়ি অনুরোধ জানাইছো আর সম্মানীয় পরিচালক আমি আগবাড়ি কারণে অনুরোধ জানাইছো আর বাইদেউকে আমি আগবাড়ি কারণে অনুরোধ জানাইছো। যথার্থে পাঠ করে দিছো রংমন ক্রিয়া ও সাংস্কৃতিক অনুষ্ঠান সামাজিক অনুষ্ঠান শিবসাগর কৃতজ্ঞতা পত্র সাংস্কৃতিক নগরী তেজপুরের ডাক্তার জাহানার বেগম নেতৃত্বাধীন নাট্যগোষ্ঠী জে বি প্রডাকশনে ঐতিহাসিক শিবসাগরের নাট্য মন্দিরত অগ্রণী নাট্যকার মোহন রাকেশর কালজয়ী নাথ আধে অধুরে সন্মানীয় অবিনাশ শর্মাদেবর পরিচালনাত মঞ্চস্থ করার বাবে শিবসাগরের অন্যতম স্বেচ্ছাচারী অনুষ্ঠান রংমন তরফের শিবসাগরের নাট্যপ্রেমী রাইজর হয়ে আন্তরিক কৃতজ্ঞতা জ্ঞাপন করল নাট্য দলটির এই বর্ণিল যাত্রা অব্যাহত থাকক তার এই কামনা করল ভবদী আমার রংমন নাট্য রংমনের হয়ে প্রতাপ শঙ্কাকুটি নরেন চিত্র প্রদীপ বরগোহাঁই আর আমার পরিয়ালবর্গ আর আমি এই অনুষ্ঠানটি ইমানতে সামৰণি মারিব বিচার তার আগে আমার হাতিকু ক্রিয়া অন্ত আমার সন্মানীয় বিষয়বীয়সকল আছে আমি আবিদুর রহমানে আমার বাইদেউক এখনি ফুলাম গামোছাৰে আমার শ্রদ্ধা নিবেদন করব বিচারিছে আমি অনুষ্ঠানটুক শ্রদ্ধা নিবেদন করে আজি অনুষ্ঠানটি আমি সামৰণি করব বিচার ধন্যবাদ।